মই যেতিয়া মা হ'লোঁ, মোৰ চকুৰ টোপনিবোৰ সন্তানক দি দিলোঁ। সন্তানে দুখ পাব বুলি ভাবি দীঘলকৈ ৰং সনা নখকেইটা কেতিয়ানো কাটিলোঁ গমেই নাপালোঁ। ছোৱালীৰ কালত কি খাই ভাল পাইছিলোঁ, কি কৰি ভাল পাইছিলোঁ, সেইবোৰ কথা দেখোন পাহৰিয়ে পেলালোঁ। মনৰ আশাবোৰ, মনৰ কল্পনাবোৰ অভ্যন্তৰৰ কোনোবা এটা কোণত নিচুপ হৈ শুই পৰিল। যেতিয়া সন্তান ক্ৰমে ডাঙৰ হ'ল, আশাবোৰে নতুন সাজ পিন্ধি লাহে লাহে সাৰ পাই উঠিল। সিহঁতৰ অকণি অকণি ডেউকাত আশাৰ পাখিবোৰ গুজি দিলোঁ। কল্পনাবোৰ সজীৱ হৈ পৰিল। সিহঁতৰ সুখত সুখী, সিহঁতৰ দুখত দুখী হ'বলৈ শিকিলোঁ। এতিয়া বুজি উঠিলোঁ, ময়ো মোৰ মাৰ নিচিনা এজনী মা হৈ পৰিলোঁ। ধন্যবাদ।